জাগৰণৰ যাত্ৰা যাত্ৰা চলি আছে সেই যাত্ৰাৰ আজি এখন বিশেষ কাৰ্যক্ৰম এটা আছিলে আপোনাৰ কদমতলা দুৰ্গা মন্দিৰত বাক্সাত তালৈ আহোঁতে আপোনালোকে দেখা পাইছে নহয় এই যিটো স্বভাৱ যিটো আচৰণ হৈছে অসমত আজি অসমত আমি হিন্দু হৈ পেলাই সুস্থভাৱে এনে মুকলিকৈ ঘূৰিব পৰা নাই অসমখনত বিভিন্ন ঠাইত বিভিন্ন ধৰণৰ এই ধৰণৰ কিছুমান জিহাদী আততায়ী অত্যাচাৰী এই ধৰণৰ যিটো পৰিৱেশ সৃষ্টি কৰিছে আচলতে তেওঁলোকে ভয় খাইছে তেওঁলোক সন্ত্ৰাসিত হৈছে ক'ৰবাত তেওঁলোকৰ হাজাৰ বছৰীয়া ষড়যন্ত্ৰবিলাক মুকলি হৈছে তেওঁলোকে মোৰ কথাবোৰ যুক্তিৰে খণ্ডন কৰিব নোৱাৰি এইধৰণে বাধা দিব খুজিছে কিন্তু কিমান বাধা দিব নদীক যিমানে বাধা দিয়ে সিমানে পাৱাৰ জেনেৰেট হয় সিমানে ইলেক্ট্ৰিচিটি প্ৰডিউচ হয় সিমানে পোহৰ হয় তো তেওঁলোকৰ এই বাধাবোৰক মই সেই বাধা হিচাপে গ্ৰহণ কৰিছোঁ যিবোৰ বাধাই আমাৰ শক্তি আৰু সাহস বৃদ্ধি কৰিছে আমি ৰখি আছোঁ আৰু সভা নকৰাকৈতো ইয়াৰ পৰা ঘূৰি নাযাওঁ মিটিং তোমালোকে পাৰমিশ্যন লোৱা নাই মিটিং পাৰমিশ্যন লোৱা নাই হ'ব নোৱাৰে চিম্পল একদম চিম্পল কথা পুৰা ৰুলৰ কথা এইটো হা তাত কোনো হেৰি নাই মিটিং পাৰমিশ্যন লোৱা হোৱা নাই।